এখন লিগেচি ডাটাই জ্বলা কলা খুৱাইছে এনআৰচিৰ বিষয়া কৰ্মচাৰী। দুমাহৰ অধিক কাল এখন লিগেচিক লৈ গোলকগঞ্জৰ এনআৰচি কেন্দ্ৰত হাহাকাৰ পৰিস্থিতি। চাৰিবাৰ সাক্ষ্য গ্ৰহণৰ পিছতো ভেদ নহল ৰহস্য। শমছেৰ আলীৰ লিগেচিক লৈ দুমাহ চাৰিদিন যুঁজ বাগৰ দুই ফৈদৰ মাজত। দুমাহৰো অধিক সময় লিগেচিদাতাৰ প্ৰকৃত দাবীদাৰ বিচাৰি সাক্ষ্য গ্ৰহণ কৰা হয় আব্দুল গফুৰ আৰু আনছাৰ আলীৰ মাজত, কিয়নো দুয়োটা পৰিয়ালে শমছেৰ আলীৰ নাম ব্যৱহাৰ কৰিছিল লিগেচিত। ৰাইজে সাক্ষ্য দান কৰি ভেদ কৰিলে এই ৰহস্য। ইয়াৰ ডাটাটো বেলেগ মানুহ এজনে ব্যৱহাৰ কৰিছে, সেইটোকে মাতি আছে আমাক। মাতি অহাৰ পিছত জাজ হৈ আছে আজিলৈকে চাৰিদিন হ'ল, দিব পাৰে ৰাই। অৱশেষত শুকুৰবাৰে সোণাখুলিৰ এনআৰচিৰ সেৱা কেন্দ্ৰত অৱসান ঘটিল বিতৰ্কৰ। আব্দুল গফুৰৰ পৰিয়ালেই আছিল শমছেৰ আলীৰ প্ৰকৃত উত্তৰাধিকাৰী। আনছাৰ আলী ব্যৱহাৰ কৰিছে। মোৰ বাবাৰ নাম হ'ল শমছেৰ আলী। তাৰপিছত আজি তিনিদিন চাৰিদিন হেয়াৰিং হ'ল, ছাৰে কৈছে যে এইটো লিখিছে এটা তাৰ নাম হয়, এইটো লিখিছে এটা আব্দুল গফুৰ আছাদৰ। গোলকগঞ্জৰ সোণাখুলিৰ এই লিগেচিখনক লৈ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল কেন্দ্ৰটোত। ভুৱা লিগেচি ব্যৱহাৰ কৰা আনছাৰ আলীৰ বিৰুদ্ধে এতিয়া আৰক্ষী প্ৰশাসনে কি ব্যৱস্থা ল'ব সেয়াহে লক্ষণীয় হ'ব। গোলকগঞ্জৰ পৰা গোবিন্দ অধিকাৰী, নিউজ 18, অসম, নৰ্থ ইষ্ট।